दिल तुम बिन कहीं लगता नहीं हम क्या करें। हेलो एवरीवन, नमस्कार সকলোকে। আৰু এতিয়া ৰাতিপুৱা যিহেতু খানা বনাইছোঁ আৰু আপোনালোকক অকণমান ভিডিঅ'টো দিওঁতে দেৰি হ'ব আৰু এডিটিং কৰি থাকোঁতে, আৰু এতিয়া মই বনাবলৈ লৈছোঁ ভেজিটেবল ৰাইচ। আচলতে সৰু ল'ৰা ছোৱালী ভেজিটেবল নাখায় যে তেহেঁতৰ কাৰণেও ভাল, আৰু এই যে প্ৰচণ্ড গৰমত মানে এনেকুৱা এটা তাপ, মানে 44 ডিগ্ৰী চেলচিয়াছ, 45 ডিগ্ৰী চেলচিয়াছ, আজি যে 47 ডিগ্ৰী চেলচিয়াছ, এনেকুৱা তাপত মানে কিটচেনত বাৰে বাৰে এতিয়া ৰাতিপুৱাৰ কাৰণে বনাইছোঁ নাস্তা, আকৌ দুপৰীয়াৰ কাৰণে বনাইছোঁ লাঞ্চ, এনেকৈ মানে বাৰে বাৰে বনাই থাকিবলৈ বহুত অসুবিধা হয় বহুত গৰমতে। এগৰাকী খানা বনোৱা মানুহে জানে আৰু কেনেকুৱা লাগে, মানে ঘৰত যিসকলে বাৰে বাৰে খানা বনাই থাকে সেইসকলে। আৰু গতিকে মই ভাবিছোঁ ৰাতিপুৱা ভাগতে ভেজিটেবল ৰাইচখিনি বনাই দিওঁ আৰু দুপৰীয়াও হৈ যাব। আচলতে হাজবেণ্ডো ঘৰত নাই আৰু হাজবেণ্ডে খায় বাৰু, তেখেতে বহুত ভাল পায়, এনেকৈ বনাই থৈ দিলে। আৰু মোক সদায় ঠাণ্ডা খানাই দিবলৈ কয়, গৰম গৰম খানাই মোক কেতিয়াও নিদিবি বুলি ক'ব, মানে তেওঁ ঠাণ্ডা খানাই ভাল পায় আৰু বনাই থৈ দিলে যি ঠাণ্ডা হৈ থাকিলেও খায় মানে। আৰু এতিয়া মই সেইকাৰণে পৰা আচলতে তেওঁ ঘৰত নাই, এতিয়া বাৰু মহীশূৰলৈ গ'ল মা ওচৰলৈ। আৰু এতিয়া মই বনাবলৈ লৈছোঁ মানে ভেজিটেবল ৰাইচ। ইয়াত মই দিছোঁ লং, কেইটামান লং দিছোঁ আৰু কেইটামান জিৰা দিছোঁ আৰু তেজপাত দিছোঁ, আৰু লগতে লঙৰ এটা ফুল এটা নিচিনা পাই যে সেই বস্তুটো লগতে মই দি দিছোঁ। আৰু এতিয়া অনিয়নখিনি ধুনীয়াকৈ দি দিম, অনিয়ন, টমাটৰ। ইয়াত সাধাৰণতে গোটেই বস্তুবিলাক এনেকৈ এড কৰিব লাগে, ভেজিটেবল আপুনি যি ভেজিটেবল পায় তাকে দিব পাৰে, ফুলকবিৰ পৰা আদি কৰি বন্ধাকবিও দিব পাৰে, নিজৰ মৰ্জি, মানে যি ভেজিটেবল খাবলৈ মন যায় তাকে দিব পাৰে। কিন্তু মই সাধাৰণতে বিনচ, কেৰেট এনেকৈ কিছুমান দি পেলাই বনাওঁ আৰু। আৰু এতিয়া ইয়াত টমাটৰো এড কৰিম মই। ইয়াত দিয়া আছে এই যে খুন্দনাটো পিচি লৈছোঁ, মিক্সিত দিয়া নাই আৰু। ইয়াত দুটা লাল মিৰ্চা আৰু আদা ৰচুন দিয়া আছে, এনেকৈ পেষ্টটো মানে বনাই থোৱা আছে। লাল মিৰ্চাটো বেছিকৈ নিদিব, বেছিকৈ দিব লাগিলে এইটো বেছিকৈ খাৰা হৈ যায় যে এইটো বহুত তীখা নাথাকে জানো লাল মিৰ্চাটো। আৰু মই বহুত নৰ্মেলিকৈ বনাইছোঁ, মানে আচলতে মই নিজেই বহুতকৈ খাবলৈ নোৱাৰোঁ জ্বলাটো, নৰ্মেলকৈ বনাইছোঁ। আৰু ইয়াত মানে এতিয়া টমাটো দি দিম। ইয়াত সাধাৰণতে এড কৰিব লাগে কি কয়, নেমু, দৈ দুচামুচ, আৰু লগতে ধনিয়া পাত, মছলা, ধনিয়া পাউডাৰটো নিদিব দেই, আৰু লগতে দিব লাগে এইটো কি বুলি কয়, পদিনা পাত, আৰু যিমান পাৰে কেপচিকামৰ পৰা আদি কৰি গোটেইখিনি যিমানখিনি ভেজিটেবল হয় গোটেইখিনি দিব লাগে আৰু ইয়াত। আৰু এনেধৰণে গোটেই বস্তুখিনি একেলগতে এড কৰি পেলাই এইখিনি সাধাৰণভাৱে মানে ভাত বনাব পাৰে ভেজিটেবল ৰাইচ। আৰু সৰু ল'ৰা ছোৱালীবিলাকৰ কাৰণে বহুত টেষ্টি হয়, মুখত আচলতে টেষ্টি লাগিলে সিহঁতি ভেজিটেবলটো খাব ন, কিন্তু ভাজি চাজি বনাই দিলে যিহেতু নাখায় তেনেকুৱা হয়। গতিকে এতিয়া মই এইখিনি ভেজিটেবলখিনি গোটেইখিনি বনাই পেলাই মানে মেল্ট হ'বলৈ দিছোঁ আৰু ধুনীয়াকৈ। আৰু ইয়াতে এতিয়া এড কৰি দিছোঁ নিজৰ হাতৰ আন্দাজৰ মতে মই নিমখ দি দিছোঁ, আচলতে মই হাতেই দিওঁ কাৰণ কেলৈ মোৰ নহ'লে নিমখ বেছিকৈ চোকা হৈ যাব। আৰু ইয়াত দি দিছোঁ এতিয়া অকণমান হালধি কালাৰটো আহিবৰ কাৰণে। আৰু ইয়াত মই কোনো ধৰণৰ পোলাও পাউডাৰ বা কিবাকিবি ব্যৱহাৰ নকৰোঁ আৰু আপোনালোকেও ব্যৱহাৰ নকৰিব, যিহেতু গৰমৰ বতৰ বহুত বেছি গৰম, গতিকে বাহিৰৰ মছলা পাউডাৰবিলাক খোৱাটো বহুত স্বাস্থ্যৰ কাৰণে বেয়া। আজিকালি অকণমান হেল্থ কেয়াৰটো লওঁ আৰু মই এইখিনি মানে এতিয়া অকণ পিছত ধৰক মেল্ট হোৱাৰ পিছত মই পানী দিছোঁ দেই, এইখিনি আচলতে বহুত সময় পিছত মই স্কিপ কৰি কৰি ভিডিঅ' বনাইছোঁ যে সেইকাৰণে পৰা। ইয়াত এতিয়া মই ধুনীয়াকৈ চাউলখিনি এড কৰি দিম। ইয়াত মই দুই টাইমৰ কাৰণে চাউল দিছোঁ, ৰাতিপুৱা আৰু দুপৰীয়াৰ কাৰণে। চাউলখিনি সাধাৰণভাৱে ভাত বনোৱা জোখতে পানীটো দি পেলাই আৰু এটা হুচিটি বজাই পেলাই অকণমান মই গাপ মাৰি দিলে একদম ধুনীয়াকৈ বিৰিয়ানী নিচিনাকৈ এটাকে হ'ব, নহ'লে আপোনাৰ যদি কোমল কোমল খাবলৈ মন যায় দুটা চিটি দি দিব। ইয়াত এক্সট্ৰাকৈ মই জলকীয়া দিয়া নাই যিহেতু মই জলকীয়া নাখাওঁ, আৰু শ্ৰেয়াইও আচলতে কাঢ়া খাবলৈ নোৱাৰে, এওঁ থকা হ'লে এটা দি দিলোঁ, এটা নিয়ে অকণ ভাল পায় জলকীয়া, আমি যিহেতু জলকীয়া নাখাওঁ। তো যিসকলৰ ঘৰত মানে ধৰক ৰাতি চিকেন বনাই থোৱা থাকে, ননভেজ অকণমান থাকে, সেইবিলাকে এনেকৈ ভেজিটেবল ৰাইচটো বনাই চিকেনৰ সৈতে খাবচোন, বহুত ধুনীয়া হয়। আচলতে মই আচলতে আজিকালি ভেজিটেৰিয়ান হৈ গ'লোঁ আৰু ইয়াত দেখিছেনে ভেজিটেবলখিনি ওপৰত কেনেকৈ আহি ৰৈ গৈছে, আৰু এইখিনি মই গোটেইখিনি মিক্স কৰি দিছোঁ একদম পূৰা বিৰিয়ানীৰ নিচিনা হৈ গৈছে, মানে অকণমান মই কোমলকৈ বনাইছোঁ মানে। বাই বাই সকলোকে, আকৌ লগ পাইছোঁ অন্য এটা ভিডিঅ'।